কি খবর তোমালোকৰ? ভালেনে? শুভৰাত্ৰি কি খাইছা? শুভৰাত্ৰি একদম ধুনীয়া। এইটো বিন আৰু আলু লগতে ফুলা ফুলা লুচি। কোনে বনাইছে? আমাৰ বৰ কমল দা। তোমাক কি ভাল নাপায় ন বৰষা? তুমি কিমান ভাল পোৱা? তুমি কি কোৱা? মই মই এতিয়া এনেকুৱা হৈছে, মই ছোৱালী হলে হল, জিন্দা থাকিলে হল। তেতিয়াহ'লে তুমি তাইৰ মৰমটো কিয় আঁকোৱালি নোলোৱা? মৰমটো আঁকোৱালি চোৱাছো, অলপ ৰোমান্টিককে চোৱাছো। মাতা এবাৰ বৰষা বুলি ৰোমান্টিককে। বৰষা তুমিও কোৱা নিয় নামি হাত দি দে।